দেৱপ্ৰসাদ যিটো আপোনাৰ ল'ৰা হৈছে মাজু ল'ৰা, তেখেতৰ দেউতাকক এটা উঠি আছে যে আপুনি হত্যা কৰিছে বা আপুনি মাৰ্ডাৰ কৰিছে, আপোনাৰ যেতিয়া চাকৰি কৰি আছিলে পুলিচৰ চাকৰি কৰি আছিলে, কথাষাৰ দৰ্শকক জানিব বিচাৰিব সত্য নে অসত্য। মোৰ দুটা ল'ৰা আছে, সেই দুটা ল'ৰাকে মই ভাবোঁ যে মই সম্পত্তিৰ ভাগ দিম মোৰ ফালৰ পৰা। মাজু ল'ৰাটোতো সেইটো মানে হঠাতে আমাৰ ওচৰলৈ অহা বা মোৰ দেউতাকে তুলি অনাটো তেনেকুৱা কথা মই দিব নিবিচাৰোঁ। নমস্কাৰ দৰ্শকসকল, আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে আৰু মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ স্নেহবন্ধন শ্বুটিঙৰ লোকেশ্যনত, আৰু আজি মোৰ সৈতে উপস্থিত আছে মৃদুল্লা, অৰ্থাৎ পদ্মৰ যিটো কেৰেক্টাৰ কৰি আছে, আৰু জোনালী বাইদেউ আছে যিটো আৰতিৰ চৰিত্ৰ কৰি আছে। আপোনালোকক অভিনয় দেখিছোঁ, দৰ্শকেও খুব সুন্দৰ যিটো ফিডবেক দৰ্শকৰ পৰা দেখিছোঁ কমেণ্টত, সেইটো গম পায় কমেণ্টত, ইউটিউবৰ কমেণ্ট পঢ়িলে খুব সুন্দৰ অভিনয় কৰিছে। মোৰ যদি পইণ্ট অফ ভিউৰ পৰা কওঁ তেনেহ'লে পাৰফেক্ট, বাইদেউৰ পাৰফেক্ট এজ এ মানে আমাৰ দাদাৰ মৃদুল্লাৰ ৱাইফ হিচাপে যিটো কেৰেক্টাৰ কৰিছে, আৰু মৃদুল্লাৰটো আৰু ক'বই নালাগে। কেইটামান চিন মানে এনেকুৱা মানে ধামাকা, আৰু যদি মই কওঁ একদম এটা অৰ্থত ধামাকা বুলি ক'ব লাগিব কেইটামান চিন। মৃদুল্লা, বহুত দিনৰ মূৰত আপোনাক ধাৰাবাহিক দেখিবলৈ পাইছোঁ। মাজতে আপুনি লাষ্ট ইয়াৰ আপুনি ফাৰ্মত থাকিলে, তাৰপিছতে এইবাৰ আমি আকৌ ৰং চেনেলৰ ধাৰাবাহিকত, কেনেকুৱা অনুভৱ? প্ৰথম কথা, মই যথেষ্ট দিন বিৰতিৰ পিছত মই ধাৰাবাহিকত অভিনয় কৰিছোঁ। যোৱা হয় দীপাংকৰে কোৱাৰ নিচিনাকৈ মই যোৱাটো বছৰ ভ্ৰাম্যমাণত কটালোঁ, এই বছৰ আহিয়েই প্ৰণৱৰ লগত এই ধাৰাবাহিকখনৰ কাৰণে কথা হ'ল। আৰু ধাৰাবাহিকখনত কথা হওঁতেই মানে চৰিত্ৰটোৰ কথা যেতিয়া মোক ক'লে এনেকুৱা এটা চৰিত্ৰ আছে আপুনি কৰিলে ভাল হয়, মই আচলতে লোভতে পৰিলোঁ চৰিত্ৰটোৰ, মানে যথেষ্ট সি আমাৰ ডাইৰেক্টৰে যেতিয়া মোক বুজাই দিছিল তেওঁ খুব ধুনীয়াকৈ মোক বুজাই দিছিল, গতিকে ভাল লাগিছে, খুবেই ভাল লাগিছে। আৰু বিশেষকৈ মোৰ ভাল লাগিছে এটা কথাতে, ৰং চেনেলে এনেকুৱা এটা কাহিনী লৈ যে এই ধাৰাবাহিকখন কৰিবলৈ সন্মতি প্ৰদান কৰিছে বা অনুমতি প্ৰদান কৰিছে, এইটো আমাৰ কাৰণে খুবেই এটা ভাল লগা কথা। কাৰণ এনেধৰণৰ সুবাৰ্তা বুলি ক'ব পাৰি, ভাল লাগিছে এই কথাটোতে আমি যথেষ্ট অনুপ্ৰাণিত হৈছোঁ। কৰি প্ৰথম কথা হ'ল কি, বহুত বেছি ভাল লাগিছে প্ৰণৱ বিবেকৰ পৰিচালনাত। খুব ভালকৈ কাম শিকিব পাৰি বুলি আমাৰ কো আৰ্টিষ্টসকলে কয়। আৰু আৰু দ্বিতীয় কথাটো হ'ল কি, মৃদুল্লাৰ লগত অভিনয় কৰিবলৈ পায়, আগতেও সৰুকৈ হ'লেও কৰিছোঁ কিন্তু ইমান দীঘলীয়াকৈ মৃদুল্লাৰ লগত কৰা নাছিলোঁ, আৰু ইমান বয়সস্থ কেৰেক্টাৰো কৰা নাছিলোঁ, মই কৰিব নাজানো আচলতে, দৰ্শকক মই একো দিব পৰা নাই, কাৰণ মই ইমান মৃদুল্লাৰ লগত মিলাকে ইমান মানে হেৰি কেৰেক্টাৰ এটা কৰিব নোৱাৰো। আৰু বোৱাৰী ছোৱাৰী হৈছোঁ, মৃদুল্লাৰ কো আৰ্টিষ্ট হিচাপে ন একদম সুন্দৰ প্লে কৰিছে, কিন্তু আপোনাৰ কেৰেক্টাৰটো যদি মই কওঁ মানে কি, চবে মোৰ ঘৰতো মাহঁতেও কয় আৰু কিছুমানে মোৰ ফ্ৰেণ্ডবিলাকে ফোন কৰে, কৰি পেলাই কয় তোক, কিন্তু তোৰ বয়সটো কম হ'লে মৃদুল্লাৰ লগত কিয় ইমান মিলি গৈছে, কিয় মৃদুল্লাৰ ৱাইফ লাগিছে, কেমিষ্ট্ৰিটো পুৰা মিলিছে কিন্তু নাজানো, ইয়াং মানে আমাৰ যেতিয়া ডেকা কালৰ দেখুৱাইছে কেইটামান চিন, সেইখিনিতো মৃদুল্লাৰ লগত মিলিছে আৰু এতিয়া বুঢ়া কালতো মিলিছে। মই বোলো বা পৰিচালক প্ৰণৱ বিবেকে কেনেকুৱা ধৰণৰ কাষ্টিং কৰিছে, মানিব লাগিব। আৰু সেইটোৱে কথা, ময়ো মৃদুল্লাই কোৱাৰ নিচিনাকৈ চৰিত্ৰটোৰ লোভতেই পৰিছোঁ বুলি ক'ব লাগিব। এইটো নহয় যে অভিনয় বুলি ক'লেতো অভিনয় সদায় অভিনয়ে, এইটোৰ এজৰ কথা তেনেকুৱাকৈ একো নাহে। হয় কেতিয়াবা বেয়া লাগে আৰু চুলিটো যেতিয়া মেকআপ মানে পকাবলৈ আহে তেতিয়া অলপ মনত মানে এটা অকণমান মানে কিটিককৈ এটা হেৰি লাগে, এনেকুৱা নেকি এইটো ফিল হয় যে মোৰ কাৰণে 10 বছৰ আকৌ মই বেক হৈ গ'লোঁ নেকি, মানে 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 কেৰেক্টাৰত এইটো আৰু মানে চবেই মোক এইটো কেৰেক্টাৰ বিচাৰিব নেকি বুলি মানে লাগে আৰু দেই, কিন্তু নহয় চাগে ভাবোঁ, যিসকলে জানেতো এনেও জানে যে মই কেনেধৰণৰ চৰিত্ৰ কৰি আছিলোঁ আৰু কৰিব পাৰোঁ ধৰক বা কেনেকুৱা কৰিছিলোঁ, কিন্তু খুব ভাল অনুভৱ আৰু ইমান ভাল লাগিছে। গোটেই ইউনিটৰ ইউনিটি প্লাছ কোঅপাৰেশ্যন, গোটেই কো আৰ্টিষ্টৰ কোঅপাৰেশ্যন ইমান বেছি ভাল, গোটেইখিনি আৰ্টিষ্টৰ লগতে টেকনিচিয়ান প্ৰণৱ বিবেক, সত্যৰাজ, হেৰি আমাৰ চিফ এছিষ্টৰ কথা কৈছোঁ, লগতে কেমেৰা পাৰ্চন ডি অ' পি আমাৰ কিংকুৰাজ, গোটেইখিনিয়ে ইমান ধুনীয়াকৈ কোঅপাৰেট কৰে, ইমান ফ্ৰেণ্ডৰ নিচিনা থাকে আমাৰ, মানে চিনৰ মাজতে সময়বোৰ কেনেকৈ পাৰ হয় আমি
নাজানো বহুত গৰমৰ মাজতো কৰিছোঁ কিন্তু ফিল হোৱা নাই স্নেহবন্ধনত কাম কৰিছোঁ খুব ভাল লগাকে ভাল লগা মুহূৰ্ত কিছুমান পাৰ হৈ গৈছে আৰু দৰ্শকেও ভালদৰে আদৰি লৈছে আৰু আদৰি ল'ব বুলি আমাৰ আশা খুব সুন্দৰ মানে দৰ্শকে মই দৰ্শকৰ পৰা যিটো ফিডবেক পাইছোঁ মানে এনেকৈ পাইছোঁ মানে যিটো মিলিছে আপুনি যিটো কথা ক'লে যে এতিয়া বাৰু বুঢ়া বুঢ়ী বুলি ক'ব লাগিব যিটো দেখিছে দেখাইছে মানে আমাৰ প্ৰণৱ দাই যিটো দেখাইছে প্ৰেজেণ্টেশ্যন কৰাইছে একদম মানে পুৰা মিলিছে কিন্তু এইটো পুৰা মিলিছে কিন্তু স্নেহবন্ধন বুঢ়া বুঢ়ীৰে হিৰো হিৰোইন নাগো হিৰো হিৰোইন কিন্তু বুঢ়া বুঢ়ী হিৰো হিৰোইন বুঢ়াই হিৰো আৰু ইয়াত বেলেগ আৰু হিৰো নাই আৰু নাই আমাৰ এইটো কব লাগে সো এটা বস্তু দেখাইছে মানে আমাৰ সমাজখনত মাক দেউতাকৰ প্ৰতি কেতিয়াবা কি হয় ল'ৰা ছোৱালীৰ দায়িত্ব কেতিয়াবা নোহোৱা হৈ যায় বা দেউতাকো কেতিয়াবা কি হয় পুত্ৰ স্নেহৰ বা জীয়ৰী স্নেহত অন্ধ হৈ পেলাই কিছুমান নকৰিব লগা কাম কেতিয়াবা কৰিব লগা হৈ যায় মৃদুলা আপোনাৰ দৃষ্টিভংগীত যিটো কেৰেক্টাৰ আপুনি কৰিছে আপুনি আজি ধৰি লওক সেইটো কেৰেক্টাৰত নহয় আপুনি আজি দৰ্শক হিচাপে যদি তেনেকুৱা এটা কৰি আপুনি চাপোজ দৰ্শক হিচাপে আপুনি যদি সোধোঁ কি ক'ব সেই কেৰেক্টাৰটোৰ বিষয়ে প্ৰথম কথা হ'ল মই তাৰ আগতে অকণমান এটা তুমি অকণমান আগতে উলিয়াই উনুকিয়াইছে কথাটো যে এই মানে ল'ৰা ছোৱালীৰ মহতেই হওক প্ৰেমতেই হওক কিছুমান মানে মাক বাপেকে নকৰিব লগা বা চিন্তা নকৰিব লগা কথাও চিন্তা কৰিব লগা হয় এইখিনিতো সেই কথাটোৱেই মই ক'ব বিচাৰিছোঁ যে এই ধাৰাবাহিকখনত মূল বক্তব্য হ'ল সেইটো এজন মাক বা এজন দেউতাকৰ ল'ৰা ছোৱালী থকাৰ পিছতো যে তেওঁলোক গুচি যায় শেষ অৱস্থাত নিসংগতাটো আহে এইটো আচলতে বৰ্তমান সময়ৰ কাৰণে বৰ ডাঙৰ এটা প্ৰত্যাহ্বান হৈছে আৰু মই ভাবোঁ এই চিৰিয়েলখনত বিশেষকৈ এই চিৰিয়েলখনত সেই প্ৰত্যাহ্বানটো গ্ৰহণ কৰি তাক কেনেকৈ আগুৱাই নিব পাৰি মানে ইয়াৰ কেনেকৈ এটা সমাধান হ'ব পাৰি কৰিব পাৰি তাৰে সন্ধানত ৰাইটাৰেও বোধহয় এই চিৰিয়েলখন লিখি গৈছে আৰু প্ৰণৱ বিবেকৰো সম্ভৱ এই ধাৰণাটোৱেই পোষণ কৰিছে যে ইয়াৰ মানে এই দিশটোৰ কেনেকৈ এটা গ্ৰহণযোগ্য সমাধান আনিব পাৰি প্ৰথম কথা হ'ল যে ল'ৰা ছোৱালী ডাঙৰ হ'ল ডাঙৰ হোৱাৰ পিছত তেওঁলোকে কাম কৰিবলৈ বাহিৰলৈ যাবই লাগিব আমিতো মাক বাপেকেতো ক'ব নোৱাৰে যে তহঁতে নাযাবি তহঁতে আমাকে চাই থাকিব লাগিব সেইটোতো নহয় কিন্তু তাৰ বিপৰীতে সেই মাক বাপেক যিবিলাক মাক বাপেকে তেনেকৈ নিসংগ হৈ গৈ থাকে যে ল'ৰা ছোৱালী গুচি যায় তাৰপিছত সম্পূৰ্ণ অকলশৰীয়া হয় তেওঁলোকৰতো সমস্যাটো আছে তেওঁলোকেতো সেইটো ফিল কৰিছে তেওঁলোকৰতো সেই সমস্যাটো আছে তেওঁলোকে হয়তো কোৱা নাই যে তহঁত নাযাবি তহঁত আমাৰ কাষত থাক তেওঁলোকে মনেৰেও ভাবক তাহাঁত এষ্টাব্লিছ হওক তাহাঁতে ভালকৈ প্ৰতিষ্ঠা লাভ কৰক তাৰ বিপৰীতে আকৌ তেওঁলোক নিসংগতাটোতো তেওঁলোক ভুগিছে গতিকে এই দুটাৰ মাজত ক'ত কেনেকৈ বেলেঞ্চ কৰিব পাৰি ক'ত কেনেকৈ মানে এটা জেগাত নি পেলাই ৰাখিব পাৰি যে এই সেই বৃদ্ধ বা সেই মাক বাপেকহালৰ যিটো চিন্তা সেই চিন্তাটো যে মই অকলশৰীয়া হৈ গৈছোঁ নেকি আমি আৰু বয়স হৈ গ'লে আমি কি কৰিম এই যিটো এটা শংকা এই শংকাটোক চৰি কেনেকৈ নিৰ্মূল কৰিব পাৰি এইটো কিন্তু স্থায়ী একো ব্যৱস্থা নাই কিন্তু এতিয়ালৈকে এতিয়া ময়ো ক'ব নোৱাৰোঁ বা তুমিও ক'ব নোৱাৰিবা যে এইটো কেনেকৈ সমাধান হ'ব বা এনেকৈ কৰিলে সমাধান হ'ব এনেকুৱা নহয় গতিকে এই ধৰণৰ চিন্তাটো যাতে ৰাইজৰ মাজলৈ ঠেলি দিয়া হৈছে দৰ্শকৰ মাজলৈ ঠেলি দিয়া হৈছে যে চিন্তা কৰক দৰ্শকেও যে এই আহিব লগা দিনবিলাকত কিন্তু আৰু ভয়ংকৰ ৰূপে এই কথাবিলাক আহি আছে গতিকে এই কথাটো কেনেকৈ এটা সমাধান হয় সেইটো কৰক আৰু দুই নম্বৰ কথা তুমি যিটো কৈছা মোক যে মই কেনেকৈ চাইছোঁ কেৰেক্টাৰটো প্ৰথম কথা মই মোৰ নিজৰ দেউতাকে দেখিছোঁ এটা সময়ত তেওঁ নিসংগ হৈ গৈছে তেওঁ ঢুকাইছে এতিয়া মা ঢুকোৱাৰ পিছত তেওঁ অকলে থাকে কিন্তু তেওঁ নিসংগতাটো জয় কৰিছিল মই মোৰ আইডিয়েল কথাখিনি কিন্তু সেইটোৱেই তেওঁ নিসংগতা জয় কৰিছিল কিন্তু ময়ো সেইটোৱে ভাবোঁ এই কেৰেক্টাৰটোৱে মই যিটো কেৰেক্টাৰ এতিয়া প্লে কৰি আছোঁ এই কেৰেক্টাৰটোৱে হয়তো গৈ পেলাই নিসংগতাক জয় কৰিব আৰু সেইটোৱে কিন্তু আমি নাজানো স্ক্ৰিপ্ট ৰাইটাৰে কি লিখি আছে বা কি কয় ষ্টৰীয়ে ক'লৈ লৈ গৈছে কিন্তু মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ সেই নিসংগতাটো জয় কৰিব লাগিব এইটো এটা সমাধান নিশ্চয় ওলাব কাৰণ তেনেকুৱা কেৰেক্টাৰ মই দেখিছোঁ আৰু আমাৰ সমাজত আছে আৰু এনেকুৱা কেৰেক্টাৰো দেখিছোঁ যি নিসংগতাত বিলীনো হৈ গৈছে হয় হয়
গতিকে ময়ো এতিয়া স্পষ্টকৈ একো নকওঁ, মই দৰ্শকলৈ ঠেলিছোঁ যে এই কথাখিনি কেনেকৈ আপোনালোকে লয় বা আপোনালোকৰ ৰিয়েকশ্যন কি হ'ব বা আমি ইয়াৰ জৰিয়তে এটা মেছেজ আপোনালোকক দিব পাৰিম নেকি, এই কথাটো কিন্তু দৰ্শকৰ ওপৰতে নিৰ্ভৰ কৰিব। এনে কথা এটা সদায় ৰহস্য সোমাইছে ধাৰাবাহিকখনত, দেৱপ্ৰসাদ যিটো আপোনাৰ ল'ৰা হৈছে, মাজুলৰা, আপুনি মাজুলৰা বুলি আপুনি পৰিচয় দিয়ে ভাবে, তেখেতৰ দেউতাকক এটা উঠি আছে যে আপুনি হত্যা কৰিছে বা আপুনি মাৰ্ডাৰ কৰিছে, আপোনাৰ যেতিয়া চাকৰি কৰি আছিলে, পুলিচৰ চাকৰি কৰি আছিলে, কথাষাৰ দৰ্শকক জানিব বিচাৰিব সত্যনে অসত্য? নহয়, সেইটোতো অলৰেডি কোৱা হৈছেও আৰু সেইটো এটা ঘটনাচক্ৰতহে মানে এই ঘটনা দুৰ্ঘটনাৰূপে এই কামটো হৈছিল আৰু হয়, সেইটো মোৰ হাতেদি মৃত্যু হৈছে, মোৰ অন ডিউটিত সেই কামটো হৈছে আৰু সেইটো এইকাৰণেই হৈছে, কোৱাও হৈছে যে নহ'লে আৰু বহুত মানুহ মৰিলেহেঁতেন, সমাজত আৰু বহুত মানে এই তেনেকুৱা অঘটন ঘটিলেহেঁতেন। মই আচলতে সেই দেৱপ্ৰসাদৰ বাপেকক মই মৰা নাই, ইনডাইৰেক্টলি মই মৰোৱা নিচিনা এটা ঘটনাহে হৈছে, কাৰণ মই মানে মই পানিছমেণ্ট দিছিলোঁ, মই মাৰিছিলোঁ সেই এক্সট্ৰিমিষ্টটো যিটোৱে টাৰ্গেট কৰি লৈছিল দেৱপ্ৰসাদৰ বাপেকক, মই যেতিয়া তেওঁক টাৰ্গেট কৰিছিলোঁ সেই এক্সট্ৰিমিষ্টটোৱে দেৱপ্ৰসাদৰ বাপেকক টাৰ্গেট কৰি ল'লে সাৰি যাবৰ কাৰণে, কিন্তু ময়ো সেই মানে এক্সট্ৰিমিষ্টজনক বা সেই হেৰি দুৰ্বৃত্তজনক মই এৰি নিদিলোঁ, এৰি নিদিয়াতে মই তেওঁক শ্বুট কৰাৰ লগে লগে সিও তেখেতক শ্বুট কৰি দিলে, গতিকে এটা ব্লেম হয়তো সেই কেৰেক্টাৰটোৰো আহে, পুলিচটোৰো আহে যে মই তাক শ্বুট কৰাৰ কাৰণেহে সি তাক শ্বুট কৰিলে। বাইদেউ সুধিছোঁ, মই একদম মানে কেৰেক্টাৰ সুধিছোঁ, ধাৰাবাহিকৰ কেৰেক্টাৰত মাজু ল'ৰাৰ যিজন বোৱাৰী আছে তেখেতে সম্পত্তিৰ ভাগ বিচাৰিছে, চ' আপুনি কি বিচাৰে, দিব বিচাৰে তেখেতক নিদিয়ে? কেতিয়াও দিব নিবিচাৰোঁ, মই এইটো চৰিত্ৰত থাকি কৈছোঁ দেই, যে কেতিয়াও দিব নিবিচাৰোঁ, কাৰণ মোৰ দুটা ল'ৰা আছে আৰু দুটা ল'ৰা এজনী ছোৱালী, আচলতে ছোৱালীজনীৰ কথাটো বাৰু সম্পত্তিৰ ক্ষেত্ৰত এতিয়া ভবা নাই, দেউতাকেও কেনেকৈ ভাবে মই নাজানো, কিন্তু মোৰ দুটা ল'ৰা আছে, সেই দুটা ল'ৰাকে মই ভাবোঁ যে মই সম্পত্তিৰ ভাগ দিম মোৰ ফালৰ পৰা। মাজু ল'ৰাটোতো সেইটো মানে হঠাতে আমাৰ ওচৰলৈ অহা বা মোৰ দেউতাকে তুলি অনাটো তেনেকুৱা কথা, মই দিব নিবিচাৰোঁ মোৰ বাইদেউ কথাখিনিত আপুনি একমত নে? নহয়, দিব লাগিব, মানুহৰ প্ৰমূল্যবোধ আছে, মূল্যবোধ আছে, মানুহ অকল জন্মসূত্ৰেই মাক বাপেক কি মাক বাপেক বা ল'ৰা ছোৱালী নহয়, তাৰ মাজতো কিছুমান সম্বন্ধ আছে, সেই সম্বন্ধটো মই দেৱপ্ৰসাদৰ লগত মই হয়তো এটাচমেণ্ট হৈছোঁ, কিন্তু তেওঁ স্বাভাৱিক তেওঁৰ নিজৰ ল'ৰাৰ প্ৰতি বেছি আকৰ্ষিত হৈছে, কিন্তু মোৰ তাৰ প্ৰতি চফ্ট কৰ্ণাৰটো অলপ বেলেগ ধৰণৰ, কাৰণ সেই কথাখিনিয়ে মোকো এফেক্ট কৰি আছে যে তাৰ বাপেকটো হয়তো মোৰ কাৰণেই মৰিব লগা হ'ল, গতিকে তাৰ দায়িত্ব ডেফিনেটলি মই ল'বই লাগিব আৰু তাক মই যিহেতু নিজৰ পুত্ৰ হিচাপে মই ভাবিছোঁ, গতিকে সম্পত্তিটো একেবাৰে নগণ্য কথা, কিন্তু মোৰ এতিয়া দুখ লাগিছে সেই দেৱপ্ৰসাদে মোক এৰি থৈ গুচি গৈছে, এই মৰমটো কেনেকৈ এৰি থৈ যাব পাৰিলে সেই কথাটোতহে মোৰ লাগি আছে। আপুনি কি আপুনি যদি সঁচাকৈ যদি তেখেত যে তেনেকুৱা কৰিলেহেঁতেন আপোনাৰ লগত, আপুনি কি কৰিলেহেঁতেন তেখেতক উভতাই আনিবৰ কাৰণে আপোনাৰ ঘৰলৈ, আপুনি কি কৰিলেহেঁতেন? চাপ'জ স্ক্ৰিপ্টৰ বাদ দিয়ক, আপুনি কি কৰিলেহেঁতেন? মই গ'লোহেঁতেন, তাক বিচাৰিয়ে গ'লোহেঁতেন, কেৰেক্টাৰটোক সেইটো চৰি কেৰেক্টাৰ তেতিয়া মই বিচাৰিম, নিজৰ ল'ৰা হ'লেতো নাযাব নেকি, নিশ্চয় যাব, আৰু যেনে তেনে প্ৰকাৰে তাক নিজৰ লগলৈ নিশ্চয় আনিবলৈ চেষ্টা কৰিলোহেঁতেন, তাৰপিছত আৰু নাহিলে আৰু সেইটো বেলেগ হ'লহেঁতেন কথা। ধাৰাবাহিকত কি দেখিব দৰ্শকে, আহিব নে নাহে সেইটো একেবাৰে আমি নাজানো, নানানে আমাক কোৱাও নাই, আহিব নে নাহে ৰাইটাৰে আৰু ডাইৰেক্টৰে কি ভাবিছে আমি একদম জনা নাই সঁচাকৈ। এতিয়া লাহে লাহে আপোনালোকৰ সৰু বোৱাৰী, আপোনালোকৰ আপোনাৰ মৰমৰ ল'ৰা সৰু বোৱাৰীও আপোনালোকৰ ঘৰখনত লাহে লাহে অকণমান মানে উৎপাত কৰিব ধৰিছে, উৎপাত যিটো এটা থাকি ধৰিছে, চ' আপুনি সেইখিনি উৎপাত ছাষ্টেইন কৰিব পাৰিবনে মই আপোনাক যদি সুধোঁ? সেইখিনি উৎপাত মানে আচলতে কি হয় জানে, ঘৰখনত মানে ঘৰখনৰ পৰিৱেশটো ভাল হৈ থকাটো এগৰাকী মাকে সদায় বিচাৰে, আৰু এইটোও বিচাৰে হয় যে ল'ৰাটোৰ বোৱাৰীজনী ঘৰলৈ আহক, এজনী বোৱাৰী ঘৰলৈ অহাটোও বিচাৰে আকৌ দেই, সেইটো এটা কথা, কিন্তু বোৱাৰীজনীৰ বেয়া হওক বা বোৱাৰীজনীয়ে মাক দেউতাকক নেচাওক তেনেকুৱা কেতিয়াও মাক এগৰাকীয়ে বা শাহু এগৰাকীয়ে নাভাবে চাগে মই ভাবোঁ, কিন্তু মোৰ কেৰেক্টাৰটোত ক'বলৈ গ'লে ময়ো সেইটোৱেই ভাবোঁ
যাতে মোৰ সৰু ল'ৰাটোৰ মানে ৱাইফ গৰাকী মোৰ বুয়া সৰু বোৱাৰীজনীয়ে ঘৰখনত তেনেকুৱা কোনো ধৰণৰ অশান্তিৰ সৃষ্টি নকৰক, চবেই যাতে ভালকে থাকক সেইটোৱে মই বিচাৰোঁ। সিহঁতো আমাৰ লগত থাকক, বুঢ়া কাল হৈ আহিছে, আমিও বুঢ়া বুঢ়ী হৈছোঁ যিহেতু, সিহঁতো খুব সুন্দৰকে আমাৰ লগত থকাটোৱে মই বিচাৰোঁ। সেইটোৱে মই মিলাবলৈ চেষ্টা কৰোঁ আৰু, সেইটোৱে কথা। আমি এইখিনি সময় অকণমান কেৰেক্টাৰৰ কথা পাতিলোঁ, এতিয়া কেৰেক্টাৰৰ পৰা ওলাই আহিছোঁ। চ' বাইদেউ, আপুনি অলৰেডি ক'লে আমাক যে আপুনি কেতিয়াও নকৰা কেৰেক্টাৰ আপুনি কৰিছে বা তাতো আৰু মৃদুলাৰ সৈতে কৰিবলৈ পাইছে, সেইটো আপোনাৰ কাৰণে ডাঙৰ এটা সৌভাগ্য বুলি ক'ব লাগিব। পৰৱৰ্তী পৰ্যায়ত কি হ'ব, দেৱপ্ৰসাদ ঘৰলৈ উভতি আহিব নে নাহে, বা দেউতাকে দেৱপ্ৰসাদৰ ওচৰলৈ যাব লগা হয় নে নহয়, সেইটো সকলো দেখিবলৈ পাব। আৰু সৰু বোৱাৰী হওক বা ডাঙৰ বোৱাৰী হওক, ঘৰখনত কিবা যদি উৎপাতো কৰে বা নকৰেও সেইবিলাকো দেখিবলৈ পাব, কিবা অত্যাচাৰ কৰে, কিবা যদি অত্যাচাৰ কৰে সেইটো দেখিবলৈ পাব। চ' আপোনালোকে কেৱল চাই থাকিব স্নেহ বন্ধন আৰু ৰং চেনেলত, কেতিয়াও মিছ নকৰিব। ভাল লাগিলে এইখিনি আপোনাৰ লগত কথা পাতি পেলাই, বিশেষকৈ কেৰেক্টাৰ কেইখিনি আপোনালোকৰ যিটো কেৰেক্টাৰ প্লে' কৰিছে, এইটো মোৰ নিজৰ ফালৰ পৰা কৈছোঁ একদম মানে পাৰ্ফেক্ট। আৰু কেইটামান চিনটো মানে মোৰে মানে একদম মানে বহুত কিবা এটা নিজৰ হেৰি লাগি গৈছে আৰু, যে এটা বয়সত আমাৰ তেনেকুৱা দিন আহিব পাৰে। সেইটোৱে সমস্যা আচলতে। আৰু ভাল লাগিছে দীপাংকৰ তুমি আহিছা, এনেকৈ আমাক কথাখিনি সুধিছা আৰু এইখিনি দৰ্শকৰ মাজলৈ লৈ যাবা ইউটিউব চেনেলৰ যোগেদি, আৰু মানুহে চাব আৰু গম পাব, আৰু আমাৰ ভিউৱাৰ্ছ বাঢ়ক আৰু মানুহে চাওক, আৰু কিবা যদি থাকে এই চেনেলটো আপোনালোকে কমেণ্ট কৰক আৰু ভালকৈ কৰিব, খঙত নিদিব, কেতিয়াবা কেতিয়াবা মাজে মাজে বৰ খঙতো দিয়ে, খং নকৰি মৰমেৰে কওঁ, আমি নিশ্চয় চাওঁ। ধন্যবাদ ধন্যবাদ ধন্যবাদ।